চকু পানীত বাগৰে আবেগতে মগজুত ধৰিছে মামৰ। সেই ভাবি মাৰিছোঁ বিচনাত বাগৰ। ভাবিছোঁ, সাজিছোঁ, কান্দিছোঁ, হাঁহিছোঁ আৰু আজি লিখিছোঁ বিভিন্ন শব্দৰে গান। বাৰিষা আহিলেই আহে আজু ককাই দি যোৱা প্ৰত্যেক সম্পত্তি বলীয়া বান। বানৰ কথা কিমান কম, বিষাব তোৰ কাণ। খেতি হয় নষ্ট, দুখীয়া খেতিয়কৰ হয় বহু কষ্ট। দুটকীয়া গাঁঠিৰ ধনেৰে সজা প্ৰজাতিও হয় বিনষ্ট। গোহালিৰ গৰু গাই, গঁৰালৰ হাঁহ থান বান। পালি নেতাৰ থিয় কাণ, আহিলে বলীয়া বান। সিহঁত হয় উত্থান, ভৰে প্ৰাণ, কৃষকৰ মৰে পাণ, সিজে ধান। নাই নেকি ইয়াৰ কোনো স্থায়ী সমাধান?